নমস্কাৰ বন্ধুসকল আজি মই আপোনালোকক হেবিষ্কচ আইচ টি মানে জবা ফুলৰ পাতৰ চাহ বনাবলৈ দেখাই দিম ইয়াৰ বাবে মই লৈছোঁ এটা জবা ফুল জবা ফুলত বহুতো গুণ থাকে ইয়াৰ মাজতে হৈছে ই লিভাৰ বুষ্ট কৰে এণ্টি অক্সিডেণ্ট পোৱা যায় ইয়াতে ব্লাড প্ৰেছাৰ কমায় ব্লাড ফেট কমায় আৰু লিভাৰ বুষ্ট কৰে ৱেইট লচো কৰে আৰু বেক্টেৰিয়াৰ পৰা ফাইট কৰিবলৈ আমাক হেল্প কৰে ই বনাবলৈ অতি সহজ আহক আমি চাই লওঁ ইয়াৰ বাবে প্ৰথমতে আমি ফুলৰ পাহিবোৰ গুচাই লৈছোঁ এপাহ এপাহ কৰি লৈছোঁ আমি ফুলৰ পাহিবোৰ গুচাই পেলাই ইয়াত দেখিছে যদি আপোনালোকে বেছিকৈ জবা ফুলৰ চাহ বনায় তেতিয়াহ'লে আপোনালোকে বেছি জবা ফুল ল'ব লাগিব ইয়াতে মই ৰঙা জবা ফুল ব্যৱহাৰ কৰিছোঁ কাৰণ এই চাহ অকল ৰঙা জবা ফুলৰ পাতেৰে বনোৱা হয় আৰু ইয়াতে বহুতো গুণ থাকে এইবাৰ লৈছোঁ এটা বাতি আৰু জবা ফুলখিনি আমি ইয়াতে দি দিম আৰু ভালকৈ আমি ধুই ল'ব লাগিব তাৰপিছত আমি আগৰ প্ৰচেছটোলৈ আগবাঢ়িবলৈ পাৰিম এয়া মই ধুই ল'ম আৰু ৰুম টেম্পাৰেচাৰত থৈ দিম এইবাৰ লৈছোঁ এটা চচপেন আৰু গৰম হ'বলৈ দিছোঁ ইয়াতে আমি দিছোঁ এ গ্লাছ পানী মানে টু ফিফটি এম এল হ'ব এপোৱা পানী দি দিছোঁ পানী বইল হোৱাৰ পাছত আমি ইয়াতে দিব লাগিব ধুই লোৱা জবা ফুল এয়া দেখিছে জবা ফুল মই ইয়াতে দি দিছোঁ জবা ফুল দিয়াৰ পাছত আপোনালোকে দেখিব যে খুব সোনকালে জবা ফুলে নিজৰ ৰংটো পানীৰ লগত মিক্স কৰি দিয়ে মানে নিজৰ ৰং সলনি কৰি পেলায় আৰু পানীৰ ৰংটো সলনি হৈ যায় এয়া দেখিছে আপোনালোকে আমি চামুচ এপাতেৰে ভালকৈ গুটি দিছোঁ মিক্স কৰি দিছোঁ আৰু আমি এইবাৰ ঠাণ্ডা হ'বলৈ ৰুম টেম্পেৰেচাৰ থৈ দিম এইবাৰ লৈছোঁ এটা গ্লাছ আৰু লৈছোঁ এখন চেকনি এইবাৰ চেকনিখন দি পেলাই আমি ঠাণ্ডা হোৱা জবা ফুলৰ পানীখিনি যোনখিনি আছিল চাহ সেইখিনি আমি ভালকৈ চেকি ল'ব লাগিব আৰু ঠাণ্ডা হোৱাৰ পাছতহে আইচ ষ্টি খাব পৰা হয় যদি গৰমকৈ খায় তেতিয়াহ'লে গৰমকৈ এইটো আইচ টি নহ'ব আপোনালোকে কনজিউম কৰিব পাৰিব এইবাৰ আমি দেখিছে চেকি ল'লোঁ চেকি লোৱাৰ পাছত ইয়াতে আমি দিম সামান্য নেমু এই লৈছোঁ এপিচ নেমু আৰু নেমু চেপি দিছোঁ ইয়াতে দেখিছে আমি ইয়াতে কোনো ধৰণৰ চেনি অথবা বেলেগ ইনগ্ৰিডিয়েণ্ট একো ব্যৱহাৰ নকৰোঁ কাৰণ জবা ফুলত মিঠা থাকেই এইবাৰ লৈছোঁ আইচ কিউব আৰু দি দিছোঁ এয়া আমাৰ ৰেডি হৈ গ'ল হিবিস্কাছ আইচ টি আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব